হেল্ল' এভৰি ওৱান, কি খবৰ আপোনালোকৰ ভালে আছেনে সকলো? মোৰ ভালে। আজি হৈছে দেওবাৰ, আজি মহালয় আছিল। একচুৱেলি মই আজি ৰাতিপুৱাৰ পৰাই ব্লগ এটা ষ্টাৰ্ট কৰিম বুলি ভাবিছিলোঁ। মোৰ তেনেকৈ দিন গোটেই দিনটো দেখুৱাকৈ ব্লগ এটাও দিয়া হোৱা নাছিলে, গতিকে মই ভাবিছিলোঁ আজি মহালয়া বুলি ষ্টাৰ্ট কৰিম, একেবাৰে গোটেই দিনটো দেখুৱাম সকলোকে। কিন্তু কি হ'ল, মোৰ হাজবেণ্ড মানে এখেত ওলাই নগ'ল মহালয়া বুলি, টোপনিত পূৰা লালকাল, গতিকে মই টিকলাটোকো ধৰিবলগীয়া হৈছে। ইফালে ভাবিছিলোঁ তাক চাইকেলত বহুৱাই লৈ যাম, কিন্তু ইমান বেছি ভিৰ ৰাস্তাত, গতিকে চাইকেলত নিয়াটোতো পচিবল নাছিলে, সেইকাৰণে কোচতে নিবলগীয়া হ'ল। আৰু কোচত নিয়াৰ বাবে মই ইফালে ভিডিঅ' কৰিব নোৱাৰা হ'লোঁ, গতিকে ৰাতিপুৱাটো কেঞ্চেল হৈ গ'ল আৰু। সেইকাৰণে এতিয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। এতিয়া বাজিছে আপোনাৰ 10:15, গতিকে গুড মৰ্ণিং সকলোকে। আজি এতিয়াৰ পৰাই মই ব্লগটো ষ্টাৰ্ট কৰিছোঁ, গতিকে সকলোৱে চাই যাব। ব্ৰেকফাষ্ট পিছে কৰা হ'ল দেই, আজি একচুৱেলি ব্ৰেকফাষ্ট ৰুটি চুটি বনোৱা নহ'ল, নবনালোঁ। দৈ দিছিলে আমাৰ গাখীৰ দিয়া মানে খুৰাজনে, দৈ দিছিলে বিৰাট ধুনীয়া দৈটো খাবৰ কাৰণে, সেইকাৰণে আজি চিৰা দৈ মানে জলপান খালোঁ, সকলোৱে জলপান খালোঁ। কিন্তু সেইখিনি দেখুওৱা নহ'ল, কিয় বিৰাট লৰালৰি হ'ল, ল'ৰাটোৱে কান্দি আছিলে যাৰ কাৰণে মানে সেইখিনি দেখুওৱা নহ'ল। এতিয়া সেইকাৰণে এতিয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ, 10:15 হৈছে, 10:15 পৰা ষ্টাৰ্ট কৰিছোঁ আজি দিনটোৰ ব্লগ, গতিকে চাই থাকক আপোনালোকে। এয়া মাছ ৰাখিছোঁ আজি দিনৰ কাৰণে। কি মাছ এইটো, কি কৈছিলে? এইটো গ্ৰাছকাপ মাছ, গ্ৰাছকাপ। মই মাছ ফুটুককৈ চিনি নাপাওঁ। এতিয়া আজি বনাব হ'ব, খুব ভালকৈ বনাব হ'ব আজি। এফালে কৈয়ে আছে, মোৰ কথাখিনি, এনে কৈ আছে ন, আৰু কিবা ক'ব আজি ন, আৰু আজি একদম বুজ হ'ব। পুৰা দুটা দুটাকৈ মাছ লৈছে, ডাঙৰ ডাঙৰ। আৰু আৰু কি, এতিয়া খোৱা দোৱা হ'ব, পিছত কাটি দি পেলাই আমি গুচি যাম, সিহঁতে খাব। মাছ বেপাৰী বিচাৰি বিচাৰি ফাইনেলি এটা পালোঁ আৰু। অথনিৰ পৰা বাহিৰত বহি আছোঁ, মাছ আলা মাছ বেপাৰী আহিব আহিব আহিব। ফাইনেলি সেইখিনি অনা নাই, ফাইনেলি পালোঁ আৰু দেই। দেউতা চিঞৰি আছে, বৰষুণ দিছে। ফুলটো গুচাই দিবা, এইটো পোৱালি আহি গ'ল, আহা খুৰাকৰ লগত আহি গ'ল। আহা, বৰষুণ দিছে, আহা, ক'ত যোৱা আকৌ? এইফালে ঢেকীয়াও আহি পাই গ'ল। এয়া পেটু আৰু এয়া মাছ ধুলো। এতিয়া কিহে দি বনাওঁ চাওঁচোন বাৰু, আপোনালোকক দেখুৱাই থাকিম বাৰু। সেইফালে মায়ে মাছ ফ্ৰাই কৰি আছে, মই এতিয়া বিলাহী কাটিম। ইয়াতে আছে বাকী নাও, এইখিনি ঢেকীয়া শাকখিনি ধোৱা হ'ল, ঢেকীয়া শাক আৰু পনীৰ ভাজি বনাম। এতিয়া মাছ ফ্ৰাই হৈ গ'ল, মায়ে মায়েহে বনাই আছে আজি, মায়ে মই কেমেৰাহে লৈ আছোঁ।
সবে জানে সিম্পল রেসিপি হয় তথাপিতো কেতিয়াবা এনেকে শেয়ার করলেও ভাল লাগে হয় না বাৰু সেইকাৰণে ভাবিলো আপোনালোককো দেখুৱাই লওঁ বাপেক পুতেকে কি কৰিছে চাওঁ ৰ'বচোন তোমাক নহলে দুষ্ট বুলি কব তার মুখটোর ওপর কথা মন গলে হাই কব মন নগলে নক একো নক এটা তার গাটো ধুয়াই লও এটা বাজিল গাটো ধুয়াই লও গাটো ধুয়াই দেখাই আছো আপনাক আমার কইনাজনী আছে ঘরত চাব কইনা এজনী আমার কইনা না কইনা হাতটো আঁতৰাই দিয়া তুমি তেতিয়াহে দেখিব চবে এজনী কইনা কইনা এটা কাপোৰ পিন্ধি লবা বোলে মায়ে বনালে ঢেকীয়া শাক আৰু কণীৰ ভাজি বনাই আছে কণীখিনি পিছত দিব লাষ্টত ঢেকীয়া শাকখিনি আগতে ভাজি লৈছোঁ আপোনালোকে এনেকৈ খাই নাই বাৰু বিৰাট ভাল লাগে খাই হাঁহৰ কণী হ'লে আৰু বেছি ভাল লাগে মই এইবোৰ ইয়াতহে খাই পাইছোঁ যে নগাঁৱত ঘৰত খোৱা নাছিলোঁ এনেকৈ আমি অকল শাক ভাজি মানে ঢেকীয়া শাকে ভাজি কৰি খাওঁ আৰু হাঁহৰ কণী দি খাই যে ইমান ধুনীয়া লাগে ইয়াতহে আহি গম পাইছোঁ এয়া মায়ে ভাজি আছে ঢেকীয়া শাকৰ ভাজিখিনি আপোনাৰ মাছৰ কণী আৰু কণবিলাহী দি খায়ো বিৰাট ধুনীয়া লাগে মায়ে সেয়াও মই ইয়াতহে খাইছোঁ মায়ে বিৰাট ধুনীয়াকৈ বনায় আৰু আপোনালোকে খাই চাবচোন যদিহে খোৱা নাই কণবিলাহী ঢেকীয়া শাক আৰু মাছৰ কণী বিৰাট ভাল লাগে খাই খাই চাবচোন এয়া পোৱালিৰ খাবলৈ লৈছোঁ খোৱাবলৈ লৈছোঁ পোৱালিক এতিয়া এইখিনি খুৱাওঁতে মোক লাগিব এক ঘণ্টা মানে খোৱাত ইমানেই বেয়া এক ঘণ্টা লাগে কমপ্লিট এঘণ্টা তাক লাগিব ভাত খুৱাবলৈ মোৰ মানে একদম নকৰিবা টোপনি আহি যায়গৈ সেইটো চাওক কি কৰি আছে হাই বুলি কৈ দিয়া বা ভালকে কোৱা হাতখন দেখুৱাই পিনি কোৱা হাতখন নেদেখুৱালা যে নেদেখুৱা কিয় অঁ গুড বয় বয় নহয় গুড বয় আপোনালোকে চাই থাকক মই তাক ভাতকেইটা খুৱাই লওঁ এঘণ্টা এয়া ভাত খাবলৈ লৈছোঁ আৰু পোৱালীয়ে খাই উঠিলে পুৰা এঘণ্টা লাগিলে পোৱালীয়ে খাই থাকোঁতে দেউতাহঁতে খালে দেউতাই খালে আৰু হাজবেণ্ডে খালে এতিয়া মায়ে মই খাই আছোঁ খাব বহিছোঁ আৰু তেতিয়াহ'লে খাই লওঁ গুড ইভিনিং গাইজ এতিয়া একচুৱেলি বাজিছে 5:45 শুই আছিলোঁ শুলোঁ অলপ শুই উঠিছোঁ মই কিন্তু পোৱালি উঠা নাই অথনি মানে ভাত খাই উঠি ভিডিঅ' কৰা নহ'ল কিয় বাচন ধোৱাৰ পিছত ইমান আমনি কৰিছেহি তাৰ টোপনি আছিলে বহুত কাৰণ ৰাতিপুৱা আজি সোনকালে উঠিছিলে মহালয়া বুলি সোনকালে উঠাই দিলোঁ সেইকাৰণে সি আকৌ মানে বাচনখিনি ধোৱাৰ পিছতে শুই গ'লগৈ এতিয়াও শুয়ে আছে মই উঠিলোঁ উঠি এতিয়া এখেত অলপ বজাৰলৈ গৈছে একচুৱেলি এখেত বুলি নকওঁ মই ই বুলিয়ে কওঁ মই তাক এখেত বুলি বা এওঁ তেওঁ বুলি একো নকওঁ আমি দুটা ফ্ৰেণ্ডৰ নিচিনা সি বুলিয়ে কওঁ
সেই ওলাই গৈছে বজাৰলৈ আহি পাব। তাৰপিছতে চাহ বনাম, চাহ খাম, তেতিয়ালৈকে ইও সাৰ পাব। ৰ'ব, আপোনালোকক দেখুৱাই দিছোঁ এবাৰ। সেইটো পুৰা টোপনিত ক'ব নোৱাৰে, ৰাতিপুৱা সোনকালে উঠিছে যে টোপনিত ক'বই নোৱাৰে। আমি চাহ তাহ খাই উঠিলোঁ, এতিয়া ভাতৰ যোগাৰ কৰি আছোঁ। যোগাৰ কৰি আছোঁ মানে একচুৱেলি চাহ খাওঁতে ভিডিঅ' কৰা নহ'ল, মানুহ নাছিলে ঘৰত, দেউতা মা আৰু মইহে চাহ খালোঁ। বাকী টিকাটো শুয়ে থাকিলে আৰু ইফালে মানুহটো আহিয়ে নাপালেহি, এতিয়া আহি পাইছে। আহিয়ে কি বইল হ'ব দিছে চাওকচোন। গাহৰি মাংস বইল হ'বলৈ দিছে, গাহৰি মাংস। আপোনালোকে খাই ভাল পায়নে? চবেইতো নাখায় বাৰু, কিন্তু আজিকালি প্ৰায়বিলাকে খায়েই বাৰু। মই কিন্তু ইয়াৰ তেলটো যে এইটো তেলটো বিৰাট ভাল পাওঁ। বইল কৰি লৈছে, আধা ঘণ্টামান বইল কৰি ল'ব। এইফালে আছে চিকেন, লোকেল চিকেন। মই পালিলে ইয়াৰ পৰা বনাই দিম, মচলা চচলা নিদিয়াকৈ আদা নহৰু পিঁয়াজত বনাই দিম। বাকীখিনিৰ কাৰণে আৰু মচলা চচলা দি বনাম, তাকো অকণমান দিম আৰু জিৰা গুড়া অকণমান ছটিয়াই তেনেকৈ হেৰিকৈ বনাই দিম টিকলাক। বাকী আমাৰ ডাঙৰখিনিৰ কাৰণে অলপ মচলা চচলা দি জালুক চালুক দি বনাম, কাৰণ সি এতিয়া জ্বলা খাব পৰা হোৱা নাই। যিকোনো বস্তু পটককৈ কৈ দিয়ে মা জ্বলা জ্বলা বুলি কয়, কিন্তু ভুজিয়াটো খায়, ভুজিয়াটো খাব পাৰে, বাকী মচলা খাব নোৱাৰে। সেইকাৰণে আদা নহৰু পিঁয়াজতে খুৱাই দিম তাক। চাউলখিনি ধুলোঁ, ধুই ইয়াতে পাতি দিলোঁ। এতিয়া দাদা এজনো আহিব, পৰ্ক লাভাৰ পোৱালি দুখন বনাই ল'ম। এই ফেনখন আঁকৰি দিয়াচোন। এইফালে এফালে পোৱালিৰ বনাম, এইফালে আমাৰ দুইফালে দুটা কেৰাহী পাতি দিছোঁ, বনাই থাকিম আৰু এতিয়া লাহে লাহে। আদা নহৰু পিঁয়াজ ভাজি আছোঁ, সেইফালে টিকলাখিনি উতলিবলৈ দিছোঁ অলপ। মই এনেকৈ গোটেই মচলাখিনি দি পিনি প্ৰথমতে ভাজি লওঁ অলপ। চব মচলাখিনি দি অলপ ভাজি, তাৰপাছত মাংসখিনি দি নেকি আৰু অমিতা দি দিছোঁ লগত সিজিবৰ কাৰণে। আলুখিনি দিম আৰু এতিয়া লাহেকৈ। সেইফালে আমাৰ শইকীয়াতে আদা নহৰু আকৌ এনেকৈ তেলিয়াই লৈছে গাহৰি মাংস দিবৰ কাৰণে। এইখিনি মোৰ প্ৰায় ফ্ৰাই কৰা হৈ গৈছে আৰু, এতিয়া ইয়াতে পানী ঢালিম। পোৱালিখিনিও হৈ গ'ল, এতিয়া এইফালে আকৌ দাইল পাতিছোঁ, দাইলটো বনাইছোঁ। চ' হৈ গ'ল এতিয়া লাষ্ট আৰু গাহৰি মাংস বনাই আছে মিষ্টাৰ শইকীয়াই দেখুৱাই আছিলোঁ। মিষ্টাৰ শইকীয়াই বনাই আছে দেই, কেমেৰাটো ফেচ কৰিবলৈ কাম পায়, বেয়া পায়। এইফালে গাহৰিটো কমপ্লিট হৈছেগৈ আৰু, বিশেষ একো বনোৱা নাই আৰু। কাচকল ফ্ৰাই, চিকেন, গাহৰি মাংস, সিমানেই, দাইল, ভাত। এতিয়া খাবলৈ হৈছে আৰু, কেইটা বাজিলে চাওঁ, টাইমটো চাওঁ আৰু, 10:15 হ'ল, খাবলৈ হৈছেগৈ আৰু।
এতিয়া মায়ে ভাত বাঢ়িলে মই বনাই কৰি একদম ৰেডি কৰি থৈ আহিছোঁ টেবুলত মায়ে ভাতটো বাঢ়িব বাঢ়ি আছে মানে এতিয়া খাম গতিকে ভাবিলোঁ ইয়াতে ভিডিঅ'টো আজি শেষ কৰোঁ আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যোনে যোনে এতিয়ালৈকে ক্লিক মানে ছাবস্ক্ৰাইব কৰা নাই বা বেল আইকনটো ক্লিক কৰা নাই তো ক্লিক কৰি দিব তেতিয়াহ'লে আজিলৈ আহোঁ আৰু এতিয়া বাজিছে আপোনাৰ 10:20 গতিকে গুড নাইট শুভৰাত্রি ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব ঠিক আছে আজিলৈ আহিছোঁ গুড নাইট বাই